হরিনাম ধ্বনিৰে মুখৰিত হৈছে ৰঙিয়াৰ হাতীশল পথাৰ। 93 সংখ্যক শংকৰদেৱ সংঘ, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি অধিৱেশন, এই অধিৱেশনত ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু আজি ৰাতিপুৱাৰে পৰা আৰম্ভ হোৱা এই মুখীয়া দুৱাৰত এনেধৰণে সকলো ওলাই আহিছে। ওলাই আহি তেওঁলোকে হৰিনাম ধ্বনিৰে মুখৰিত কৰিছে। এক উখল মাহল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অঞ্চলজুৰি, আৰু প্ৰায় 25 লক্ষাধিক ভক্তৰ ইয়াতে সমাগম ঘটিব। ইয়াতে কিছু সংখ্যক ইয়াতে আই মাতৃসকল আছে। কেনেকুৱা কেনেকুৱা লাগিছে? আমি আজি ভাষা বুজাব নোৱাৰা আমাৰ শংকৰসংঘত আমি প্ৰথম পাইছোঁ যদিও বহুত ভাল লাগিছে। মানে কেনেকৈ ক'ম আৰু বুজাব নোৱাৰা। হয়, সকলোৱে এনেধৰণে ওলাই আহিছে। ওলাই আহি তেওঁলোকে আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। সকলোৱে দূৰ দূৰণিৰ পৰা আহিছে, অসমৰ বিভিন্ন জিলাৰ লগতে প্ৰায় বহিৰাজ্যৰো আহি প্ৰায় 54 সংখ্যক জিলাৰ ইয়াতে বহু বৈষ্ণৱ ভকতসকলো ওলাই আহিছে। আন কিছু আহ্বান আছে, খুব ভাল লাগিছে। মোৰ এই প্ৰথম অভিজ্ঞতা, এইবাৰ মই প্ৰথম আহিছোঁ মই অধিৱেশনত, গতিকে খুব ভাল লাগিছে। ক'ৰ পৰা আহিছোঁ? মই কামৰূপ জিলাৰে হয়, মোৰ ঘৰ বেজৰা। এনেকুৱাকৈ ৰঙিয়াৰ লগতে অসমৰ বিভিন্ন জিলাৰ পৰা তেওঁলোক দূৰ দূৰণিৰ পৰা দূৰ দূৰণিৰ পৰা অহা পৰিলক্ষিত হৈছে পৰিলক্ষিত হৈছে তাৰপিছত এক উখল মুখল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অঞ্চলজুৰি। আৰু যি বৃহৎ এই এখন পথাৰ আছে, এই পথাৰখনত প্ৰায় 25 লক্ষাধিকতকৈ অধিক লোকে ইয়াতে অংশগ্ৰহণ কৰিব। আৰু দহ হাজাৰ সেৱক সেৱিকা ইয়াতে অংশগ্ৰহণ কৰিব। আৰু দহ হাজাৰ সেৱক সেৱিকা তেওঁলোকে সকলো সুচাৰুৰূপে যাতে নিজৰ নিজৰ দায়িত্ব পালন কৰে, তাৰ বাবে তেওঁলোকক দায়িত্ব ভগাই দিয়া হৈছে। আৰু তাৰপিছত এক ইতিমধ্যে এটি উখল মুখল পৰিৱেশ বিৰাজ কৰিছে, কেমেৰাৰ চামনে দেখুৱাব। আচলতে তেওঁলোক আহি হৰিনাম ধ্বনিৰে মুখৰিত কৰিছে সমগ্ৰ অঞ্চলজুৰি। আন কিছু সংখ্যক ইয়াতে আই বাপ আছে। ক'ৰ পৰা? বাহিৰা চাৰিৰ পৰা আহিছোঁ। কেনেকুৱা লাগিছে? বহুত বেছি ভাল লাগিছে ইয়াতে আহি। কিমান মানুহ হয় ইয়াত সমগ্ৰ? ভক্ততো বহুতে হ'ব। আমাৰ কেন্দ্ৰীয় সেৱানীয়ে প্ৰায় 10,000 কেন্দ্ৰীয় সেৱানী আমি শিবিৰত আছোঁ ইতিমধ্যে। হয়, 10,000 সেৱক সেৱিকা তেওঁলোকে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিব। এগৰাকী আই এছ এ কবি, হয়, বহুত ভাল লাগিছে। আজিৰ পৰা মানে চব আহিব ষ্টাৰ্ট কৰিছে আৰু আহিব বাকী আছে। এতিয়া 20,000 মান আমি আছোঁ এতিয়া কালিৰে পৰা, আৰু এতিয়া আহিব আৰু। হয়, প্ৰায় 20,000 সেৱক সেৱিকা আহি তেওঁলোকে শিবিৰসমূহত তেওঁলোকে আশ্ৰয় লোৱা পৰিলক্ষিত হৈছে। আৰু নিৰাপত্তাৰ ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে যাতে কোনো ধৰণৰ যানজঁট নহয় তাৰ বাবে ব্যৱস্থা কৰিছে। আৰু সেৱক সেৱিকাসকলে এনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে। আৰু যি ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত যাতে কোনো ধৰণৰ যানজঁটৰ সৃষ্টি নহয়, আৰক্ষীয়ে ইয়াতে তীক্ষ্ণ নজৰ ৰাখিছে। আৰু তাৰপিছত ইয়াতে মুখীয়া দুৱাৰত এনেধৰণে আজি আহি উখল মুখল পৰিৱেশে বিৰাজ কৰিছে শংকৰদেৱ সংঘৰ যি অধিৱেশন স্থলী। আৰু এই অধিৱেশনস্থলীতে VIP আদি কৰি বিভিন্ন ধৰ্মাৱলম্বী লোকসকলে ইয়াতে অংশগ্ৰহণ কৰিব। আৰু অংশগ্ৰহণ কৰাৰ পিছত তেওঁলোকে ইয়াক তিনিদিনীয়া কাৰ্যসূচীৰে যি কাৰ্যসূচীৰে আৰম্ভ হৈছে, এই কাৰ্যসূচীত প্ৰায় 25 লক্ষাধিক ভক্তৰ সমাগম হ'ব বুলি আশা প্ৰকাশ কৰিছে।